সিঙ্গা হ'ব লাগিব। সিঙ্গা হ'ব লাগিব, টকা ওপৰত শুই থাকিব পাৰিবা, এনেকুৱা ধৰণৰ টকা পাবা, পাই যাবা। এতিয়া এতিয়া মইতো তেনেকুৱা হৈ আছো ন, বুকু হম হম করে ঘবরাই শুনে নিন্দা হরে ঘবরাই। আর তোমাক মই এসপ্তাহত গায়ক বনাই দিম, তোমাক পুরা সিঙ্গার বনি যাবা তুমি। নমস্কার, মই শরৎ, আপনাদের চাই আছে শরৎ খরা ইউটিউব চ্যানেল। আকৌ পুনৰবাৰ আপোনালোকৰ মাজলৈ এটা প্ৰেংক কল লৈ আহিলোঁ। চ' আজি প্ৰেংকটো ছিংগাৰ চেলিব্ৰিটি প্ৰেংক হ'বলৈ গৈ আছে। চ' ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰি দিব, চেনেলটো যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ব'লক প্ৰেংকটো লগাওঁ আৰু ভিডিঅ'টো চাওক আৰু এনজয় কৰক। ছিংগাৰ হ'ব লাগিব, ছিংগাৰ বনাম ন তোমাক। হেল্ল' মানে কি আমাৰ আমাৰ কোম্পানীৰ ফালৰ পৰা মানে তোমাক ছিলেক্ট কৰা হৈছে মানে তোমাৰ নম্বৰটো। কামটো এনেকুৱা ধৰণৰ, তুমি গান গাব লাগিব খালি, আৰু একো কৰিব নালাগে। খালি মানে কি গান গাই গাই তুমি পইচা ঘটিব পাৰিবা। নাই নাই, তোমাক ছিলেক্ট কৰা হৈছে আৰু তোমাৰ লোকেশ্যন চব চাই লোৱা হৈছে মানে আমাৰ ইয়াতে অফিচতে। চ' তোমাক মানে ছিলেক্ট কৰা হৈছে, তোমাৰ নম্বৰটো জানো মানে কি মই নাজানো, তো ছাৰে জানে, তো মোক ছাৰে মানে ফোন কৰিব দিছিলে, তাকে ফোন কৰিলোঁ তোমাক। আমাৰ ছাৰে, আমাৰ যোনটো অফিচৰ মেইন মালিকটো ছাৰ আছে ন, পংকজ আছিলে। চিনি পোৱা নেকি, তোমাৰ লগত আগতে ৰিলেশ্যনত আছিলোঁ নেকি তোমাৰ? নাই দিয়া নাই দিয়া। চ' তুমি অফাৰটো এনে তুমি পাৰিবানে কৰিব? মাতটো চিনি পোৱা নিচিনা লাগিছে নেকি? কোন বা মই? পংকজে ন মই, কিন্তু লখিমপুৰ নহয় আকৌ, ধেমাজি যোৰহাটৰ পংকজ হয়। তাকে ক'লো তুমি অফাৰটো মানে কি ছিলেক্ট কৰিব লাগে, ইয়েছ ইয়াৰ ন, মানে কি টকা মানে কি এনেকুৱা ধৰণৰ পাবা তুমি, শুই শুই টকা পাব, টকা পাবা এনেকুৱা ধৰণৰ অফাৰ আছে মানে মোৰ। শুনা শুনা শুনা, এনে ময়ো গান গাওঁ আৰু মোৰ লগতে তুমি গান গাব লাগে, কভাৰ চং গাব লাগে খালি আৰু। এনেই ডাইৰেক্ট তেনেকৈ শুই শুই পইচা কোনেনো পায়, তেনেকুৱাতো উদাহৰণ এটা দিছোঁ তোমাক। এতিয়া তুমি গান এটা গাই দিলা, তুমি আজি গান এটা গালা, কালি পৰহি ৰিলিজ দিলে, তুমি তাৰ পৰা যিমানখিনি বা মানুহে পাব্লিকে চাব ন, ভিউজ আহিব, সেইখিনিৰ পৰা তুমি টকা পাবা, আৰু আমাৰ কিবা বোলে আমাৰ অফিচৰ পৰা ল'বা যিখিনি পাবা সেইখিনিও তুমি পাবা, দৰমহা এটা মানে চব ফালৰ পৰা তোমাৰ টকা আহিব। মানে কি শুনা, টকাৰ ওপৰত শুই থাকিব পাৰিবা, এনেকুৱা ধৰণৰ টকা পাই যাবা। এতিয়া মইতো তেনেকুৱা হৈ আছো ন, দুদিনমান পিছত কি কোৱা, এইটো ফেক নহয় তোমাৰ, যদি তুমি ছিলেক্ট কৰিব বিচৰা তেতিয়াহ'লে মই জইন কৰি দিব পাৰিম, জইনটো ফ্ৰী আছে, খালি তুমি জইন নকৰাৰ আগতে এদিন আহি তুমি ইয়াতে চাইন দি যাব লাগিব, আৰু যদি ছাৰে কিবা কয় আৰু 2-3 হাজাৰ টকা তুমি দক্ষিণা এটা দি যাব লাগিব চাগে। মানে এতিয়া মই বৰ্তমান গুৱাহাটীত আছোঁ, এনে মোৰ ঘৰ যোৰহাটত হয়। তোমাক শুনা, তোমাক মই ছিংগাৰ বনাম, তোমাক এসপ্তাহত তোমাক ছিংগাৰ বনাই দিম তুমি তুমি আৰু যদি তোমাৰ বিশ্বাস নহয় তেতিয়াহ'লে মোক সুৰটো শুনা, তেতিয়াহ'লে মোক গান এটা গাই দিছোঁ, সুৰটো শুনা তেতিয়াহ'লে। অঁ তেতিয়াহ'লে শুনা নহ'লে।
বুকু হম হম করে ওরে ঘাবড়ায়, উনে নিন্দা হরে ঘাবড়ায়, লড়া হয় মই কি মতে ঘুরু, টকা পয়সা নাই মোর। শুনিলা কি কোৱা? কৌটো শুনিলা? কৌটো শুনিলা নাই? তাকেই মানে কি আমাৰ ছাৰে মানে তেনেকৈ শিকাইছে আৰু লাহে লাহে শিকাই আছে। চ' 90% 100%ৰ ভিতৰত 50% হৈ গৈছে মোৰ বুলি কৈছে আৰু। তুমি যদি জইন হ'ব বুলি কোৱা তুমি মোৰ লগত গান গাব পাৰিবা। নাই নাই 100% হোৱা নাই, ছাৰে কৈছে 50% হৈছে বুলি কৈছে। অঁ এনেই ভালে গাইছো ন গানটো? তাকেই তুমি যদি ট্ৰাই কৰিব বিচৰা তেতিয়াহ'লে মোৰ লগত গান গাব পাৰিবা। আৰু তোমাক মই এসপ্তাহত গায়ক বনাই দিম, তোমাক পুৰা চিংগাৰ বনি যাবা তুমি। কেলে নাই নাই তেনেকুৱা কথা নাই, মানে কি তাকেই অফাৰটো আহিছিলে তোমাৰ ওচৰত, ত' অফাৰটোৰ কথা ক'লো। কিয়? আৰে টকা, শুনা শুনা, টকাৰ ওপৰত কৰি থাকিব পাৰিবা। এতিয়া মই তোমাৰ এনেকুৱা এনেকুৱা টকা পাওঁ মানে কি হিচাপ কৰিবৰ কাৰণে টাইম নাপাওঁ, এনেকুৱা টকা পাই আছো মই। আম্বানী হোৱা নাই, আম্বানী আৰু 3% 100% 3% হৈছো মই। আম্বানী নিচিনা হ'ব বুলি টাইমটো খাওঁতকে ওলাই দিব পাৰিবা, মানে কি দিনটোতো 1-1.5 ঘণ্টাহে টাইম দিব লাগে ন তুমি। এইটো ফ্ৰী পইচা নহয়, তুমি গান গাব গান গাওঁতে এটা কষ্ট ন, সুৰ সুৰ এটা দিওঁতে কষ্ট, সেইখিনিয়ে কষ্ট জাষ্ট, আৰু একো নাই আৰু। তেনেকৈ কৰি আৰু তুমি পইচা খটাব পাৰিবা, মানে কি তোমাৰ মানে কি ঘৰখন ধুনীয়াকৈ চলি যাব পাৰিব। কাৰ ল'ব পাৰিবা, ব্ৰেণ্ড নিউ ঘৰ বনাব পাৰিবা, আইফোন ল'ব পাৰিবা, আৰু কি নোৱাৰিবা হয় নেকি? নাই এতিয়া যে তোমাৰ এতিয়া শুনা, এতিয়া তোমাৰ তোমাৰ ভইচটো আৰু তোমাৰ লোকেশ্যনটো ছিলেক্ট কৰি পেলাই তোমাক জইন কৰিব দিয়া হৈছে মানে কি ছাৰে, তো যেনেকৈ নহওক জইন কৰিব লাগিব, সি তাই তেনেকৈ কৈছে আৰু। ফেক নহয় দিয়া, তুমি তুমি তোমাৰ যদি বিশ্বাস নহয় তেতিয়াহ'লে তুমি এটা কাম কৰিব পাৰিবা, তুমি কালি আহি যোৱা গুৱাহাটীলে, তোমাৰ ছাৰৰ লগত তোমাক কথা পতাই দিম। গুৱাহাটীত আহি তুমি ফ্ৰীতে আহি, শুনা ফিজ জইন ফিজ ফ্ৰী হয়, যদি ছাৰে কিবা দক্ষিণা এটা বিচাৰে তেতিয়াহ'লে বিচাৰিব পাৰে, মানে কি তোমাৰ যদি সেইটো প্ৰব্লেম হয় তেতিয়াহ'লে তোমাক মই সেইটো হেল্প কৰি দিব পাৰিম 2-3 হাজাৰ টকা দি পেলাই। তুমি খালি জইন হ'ব লাগে মানে, তোমাৰ ভইচটো ভাল লাগে মানে। কি আছে নহয় শুনা, মানুহটোৱে মানুহটোৱে খোৱাব যে এইটো ডাইৰেক্ট যে তাকে যে ভৰসা কৰিবলৈ যাবা সেইটো নহয় নহয়, তুমিও কিবা এটা কৰি থাকিবা ন, তোমাৰ ফালৰ পৰাও আহি থাকিব আৰু তোমাৰ মানুহটো ফালৰ পৰা আহিব তেনেকে আৰু। শুনা তোমাৰ মানুহটোৱে যদি মাহত যদি 10,000 টকা বা 20,000 টকা পায়, তুমিতো 40-50,000 টকা ইয়ান কৰিব পাৰিবা ইয়াতে। আম্বানী বনিব কোনে কাৰ মন আছে কওকচোন। হেল্ল' অ হেল্ল' অ তোমাৰ তোমাৰ বয়ফ্ৰেণ্ড নেকি এইটো? আমি বজা আইগা না ভিড়ো। অ হেল্ল' দাদা, হেল্ল' অ মানে কি তোমাৰ গাৰ্লফ্ৰেণ্ড নেকি এজনী? অ হয়। মানে কি তোমাৰ গাৰ্লফ্ৰেণ্ডজনী চইচ কৰা হৈছিলে আমাৰ, শুনা মানে কি আমাৰ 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 যিটো কোম্পানী আছে ন, এইটো কোম্পানীতে মানে কি তোমাৰ তোমাৰ গাৰ্লফ্ৰেণ্ডজনীক মানে চইচ কৰা হৈছিলে আৰু। হা হা, এল পি জি হয়? অঁ এল পি জি। হা হা, ফুল মিনিংটো তুমি ভাবাচোন কি হ'ব পাৰে, তুমি ভাবাচোন অলপ। শুনা তোমাক মই ফুল মিনিংটো ক'ম, কিন্তু তোমাৰ গাৰ্লফ্ৰেণ্ডজনীক মানে কি
কিবা এটা কৰি পেলাই পটাই পেলাই তুমি জইন কৰি দিব লাগিব। কাৰণ কি হয় কাৰণে আমাৰ ইয়াতে মানে কি তোমাৰ গাৰ্লফ্ৰেণ্ডজনীক চইচ কৰা হৈছে ন, আৰু ভইচ ভইচটো চইচ কৰা হৈছে মানে। এনে তাই এনে তাই আগতে স্কুলে স্কুলে ক'ৰবাত গান গাইছিলে নেকি শুনিছিলে বোলে আমাৰ ছাৰে। গুৱাহাটী লোকেল চুক বুলি কয় এইখিনি জেগা ওচৰতে, এটা ওচৰতে এটা কোম্পানী আছে তাৰ লগত। হয় হয় তুমি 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 কৰ হয় তুমি তোমাক মই ভকৰ বুলি কোৱা নাই নহয়, তোমাক মই ভকৰ বুলি কোৱা নাই, ভকৰ বুলি কোৱা নাই। তোমাক তুমি শুনা, খালি তোমাৰ গাৰ্লফ্ৰেণ্ডজনে চইচ কৰা লোকেল লোকেল পিয়ৰ গেলা মিউজিক। হেল্ল' হেল্ল' শুনা, আরে আরে তুমি তোমাক কৈছো ন, ককাৰ ওপৰত কৈ থাকিব পাৰিবা তোমালোকে, গম পাইছানে নাই? তোমাৰ বয়ফ্ৰেণ্ডটো যে তোমাৰ বয়ফ্ৰেণ্ডটো কাম নকৰিলেও চলি যাব। হেল্ল' হেল্ল' ভকৰ, তোমাক তোমাক মই ভকৰ বুলি কোৱা নাই, তোমাক খালি তোমাৰ গাৰ্লফ্ৰেণ্ডজনীক চইচ কৰা হৈছে আমাৰ কোম্পানীৰ ফালৰ পৰা। ছাৰেতো তোমাৰ নম্বৰটো দিছে তোমাৰ গাৰ্লফ্ৰেণ্ডজনী, চ' তাকে ফোন কৰিলোঁ মানে। আৰু তোমাৰ তোমাৰ গাৰ্লফ্ৰেণ্ডজনীও তোমাৰ গাৰ্লফ্ৰেণ্ডজনীৰ ভইচটো ভাল, তোমাৰ গাৰ্লফ্ৰেণ্ডজনীয়ে যদি জইন হওঁ বুলি কয় তেতিয়াহ'লে মই কথা পতাই দিব পাৰিম ছাৰৰ লগত, কি কোৱা? শুনা শুনা শুনা, তোমাৰ তোমাৰ একো এক টকাও নাযায়, তোমাৰ এক টকাও নাযায়, মানে কি ফ্ৰী জইন আছে, জইন ফিজ ন, যদি কোৱা। শুনা শুনা কাটি দিছে, চ' গাইজ আকৌ ফোন কৰি পেলাই কৈ দিব লাগিব কথাটো। চ' आपने जिस व्यक्ति को कॉल किया है वह अभी दूसरी कॉल पे व्यस्त है, कृपया प्रतीक्षा करें या कुछ समय बाद कॉल करें। सिम न कोई बोल सके कारण बहुत कि बहुत कि बेंगना दिलो। सो गाइस आको बार ट्राई करू, बहुत कि बेंगना दिलो माने। The person you have called is speaking to someone else. You can wait or call again later. आपने जिस व्यक्ति को कॉल किया है। हेलो हेलो खुना खुना कॉक्सम তোমাৰ লগত যিমানখিনি হৈ আছিলে চব প্ৰেংক কল হৈ আছিলে, বেয়া নাপাবা, চৰি, প্ৰেংক কল হৈ আছিলে, প্ৰেংক কল চলি আছিলে। মানে কি আমাৰ চেনেল এটা আছে শৰত খৰাই বুলি, তাতে মানে প্ৰেংক কল কৰোঁ, চ' তোমাৰ লগতো প্ৰেংক কল এটা কৰি দিলোঁ। শৰত খৰাই বুলি ইউটিউবত চাৰ্চ কৰি চাবা, শৰত খৰাই হয়, তোমাক মই লিংকটো দি দিম, তোমাক হোৱাটছআপত লিংকটো দি দিম, তুমি চাব পাৰা। আৰু তোমাক পাৰ্মিশ্যন এটা লওঁ, ভিডিঅ'টো এনে ইউটিউবত আপলোড দিব পাৰিমনে? তোমাৰ পাৰ্মিশ্যনটো ক'বা অলপ। কি হোৱা নাই, প্ৰেংক প্ৰেংক কৰি আছিলোঁ, হা বেয়া চেয়া নাপাবা আৰু। আৰু তোমাৰ বয়ফ্ৰেণ্ডটোকো কৈ দিবা আৰু প্ৰেংক কৰি আছিলোঁ বুলি, দিয়াচোন তোমাৰ বয়ফ্ৰেণ্ডটো ফোনটো দিয়াচোন। কোন হয় এনেই কথা পাতিছে, অঁ ঠিকে আছে দিয়া, তোমাৰ এতিয়া পাৰ্মিশ্যন দি দিয়া আৰু ইউটিউবত এনেই আপলোড দিব পাৰিম নে নোৱাৰিম ভিডিঅ'টো, এনে তেনেকুৱা বেয়া বেয়া কথাটো একো চলা নাই ন। তো তেনেকুৱাই হয় পেংকলবিলাক, আৰু কোনো গম নাপায় আৰু তেনেকুৱা, তো তুমি পাৰ্মিশ্যনটো দি দিয়া। ঠিক আছে তোমাৰ পাৰ্মিশ্যন দি দিয়া, ঠিক আছে, অ'কে বেয়া, অ'কে বেয়া চেয়া নাপাবা, আৰু পেংকল এটা কৰিলোঁ আৰু চেনেলটো চাই থাকিবা, চ' তাকে আশা কৰিলোঁ। চ' আজিলৈ টাটা, বাই বাই।